Hello everyone, welcome to Career Class. So আজি আমাৰ daily current affairs video to আৰম্ভ কৰা আগতে এইখিনিতে এটা important announcement আছিলে Career Class এ main specific এটা power pack package লৈ আনিছে যিহেতু APSC prelims already হৈ গল আৰু APSC tentative calendar অনুসৰি mains তেওঁলোকে conduct কৰিব জুন or জুলাই সো এই ক্ষেত্ৰত আমি এতিয়াৰ পৰা আমাৰ প্ৰস্তুতি চলাই নিব লাগিব ৰাইট সো আমাৰ Career Class এ এইখিনি package লৈ আনা হৈছে যত main test series আপোনালোকে avail কৰিব পাৰিব at 7000 যত থাকিব 4খনকৈ papers per set 4খনকৈ paper থাকিব right আৰু the cherry on the top is that আপোনালোকে within 48 hours গুটে feedback খিনি লব পাৰিব right so আপোনালোকে কেনেকে test series টো লিখিছে কিমান attempt কৰিছে আৰু কি কি enhancementৰ প্ৰয়োজন গুটেখিনি feedback আপোনালোকে within 48 hours পাব লগতে mains guidance এটাও লৈ আনা হৈছে So সম্পূৰ্ণ ৰূপে আপোনালোকক নাৰ্চাৰ কৰা হ'ব 2 ক্লাसेस ডেইলি থাকিব আৰু 9000 ত আপোনালোকে এটো এভেইল কৰিব পাৰে আৰু এটা কম্বো পেকেজ লৈ আনা হৈছে যত টেষ্ট সিৰিজ আৰু মেইনছ গাইডেন্সও আপোনালোকে পাব for 15000 ৰাইট আৰু যদি আপোনালোকে ভাবিছে যে মোৰ GS2 বা GS1 এখিনি মোৰ ঠিকে আছে বাট মই এথিক্স বা ইন্টাৰনেশ্যনেল ৰিলেশনছ এনেকুৱা কিছুমান ইন্ডিভিজুৱেল সাবজেক্ট লব বিচাৰিছো সেই ক্ষেত্ৰটো আপোনালোকৰ কাৰণে এনেকুৱা সুবিধাজনক কৰি 2500 দি আপোনালোকে ইন্ডিভিজুৱেল সাবজেক্টছ খিনি এভেইল কৰিব পাৰিব লগতে যদি আপোনালোকে ভাবে যে দুটা সাবজেক্ট মই লওঁ তেতিয়াও আপোনালোকে এভেইল কৰিব পাৰিব for 4000 ৰাইট সো এই গুটি প্যাকেজ খিনি আপোনালোকৰ যেনেকে ইন্টাৰেষ্ট খিনি এলাইন হয় ৰাইট যেখিনি আপোনাৰ প্ৰয়োজন হয় সেইখিনি এভেইল কৰিবলৈ হলে আমাৰ এই তলত দিয়া নম্বৰটোত আপোনালোকে কল কৰিব পাৰে ৰাইট আৰু কিবা যদি কোৱেৰিও থাকে সম্পূৰ্ণৰূপে আপোনালোকক কোঅপাৰেট কৰা হ'ব ঠিক আছে অলৰাইট সো আজি আমাৰ টপিকসমূহ আমি আৰম্ভ কৰো আমাৰ প্ৰথম টপিকটো লোৱা হৈছে দা আসাম ট্ৰিবিউনৰ পৰা কষ্ট অফ ফিস্কেল প্ৰফ্লিগেসি এটা সিগনিফিকেন্ট বিষয় হয় মেইনছ পাৰ্সপেক্টিভ আমি যদি চাও বিশেষকৈ জিএস পেপাৰ 2 খণ্ডবত বা জিএস পেপাৰ 3 ৰাইট ফ্ৰীবিজ এনেকুৱা ধৰণৰ টপিকছ বিলাক বহুত সিগনিফিকেন্ট হৈ আছে সো ইয়াত বিশেষকৈ ফ্ৰীবিজৰ কথাই পতা হৈছে এই এডিটৰিয়েলটো আমি সেইখিনি বুজিম আৰু লগতে জিএস পেপাৰ 4 এথিক্সটো কিন্তু এনেকুৱা ধৰণৰ প্ৰশ্ন সুধিব পাৰে আৰু যেহেতু মই বাৰে বাৰে কৈ আছো ইলেকশ্যনৰ বতৰ হয় হয়নে কালি ৰিজাল্টটো দিলে সো এই সন্দৰ্ভত ফ্ৰীবিজ ৰিলেটেড বা ইলেকশ্যন ৰিলেটেড যি কোনো তথ্য আমাৰ ওচৰত থকাটো ভাল হয়নে হয়তো কিবা মেইনছত এছেটো দি দিব পাৰে তেতিয়া আমি এইখিনি পাৰ্সপেক্টিভো দাঙি ধৰিব পাৰিম ঠিক আছে সো ফাৰ্স্ট কাৰেন্ট কনটেক্সটটো বুজো The recently concluded 2024 Lok Sabha elections in India highlighted the intense competition among political parties who aggressively marketed their manifestos filled with promises similar to how corporations market their products, right? So, kumbai jodi koi amar logot etu product jodi loy aru eta ami free dim ba ami iman khin discount dim thik tene dhorone ami dekhilu ebar political parties সকলে amake kobo moi iman thousands of rupees didim unemployed ok efale kobo moi iman khini kori dim hone so it's similar to that marketing of production is na hoy porise hikhini kotha yat ullekh korise aru logote jitu core hoy of this editorial mukhote freebies or kotha koa hoise alright so hikhini ami bujim so election campaign as marketing campaigns bili koa hoise so keneke hikhini ami saw aru enokka dhৰণৰ প্ৰশ্ন হয়তো খুদি দিবও পাৰে কেনেকে জিতু ইলেকশ্যন ক্যাম্পেইনৰ কিমানখিনি চেঞ্জ হৈছে কিমানখিনি ইভলভ হৈ আহিছে হয়নে সো ব্ৰ্যান্ড পজিশনিং যেনেকে কিবা এটা যদি মাৰ্কেটত নতুন প্ৰডাক্ট এটাই আহিছে হয়নে সো তেতিয়া কি কৰে তেওঁলোকে এটা পাবলিসিটি কৰিবলৈ চেষ্টা কৰে লগতে আজিকালি যেহেতু ইনফ্লুয়েন্সাৰ্স ইকোনমি এটা হৈছে হয়নে সো ইনফ্লুয়েন্সাৰ্স সকলৰ লগত কেতিয়াবা তেওঁলোকে কোলাব কৰে সো তেওঁলোকে নিজৰ প্ল্যাটফৰ্মক গৈ কয় যে এই প্ৰডাক্টটো ইউজ কৰিব পাৰে খুব ভাল পাইছো আৰু যদি আপুনি ল'ব বিচাৰে তো মোৰ এটা ডিসকাউন্ট কোড পাব পাৰে হয়নে সো তেনেকুৱা ধৰণে হৈ থাকে ঠিক তেন ধৰণে আমি দেখিছো এবাৰ পলিটিক্যাল ক্যাম্পেইনিং গটো এনেকুৱা দেখিছো বহুত সময় ইনফ্লুয়েন্সাৰ্স সকলো ইয়াত জড়িত হৈছে হয়নে সো গুটে সিনাৰিওটো হলনি হৈছে সো পাবলিসিটি এণ্ড ইমেজ মেনেজমেন্টৰ কথা কোৱা হৈছে পলিটিক্যাল পাৰ্টিজ ইনভেষ্ট হেভিলি ইন বিল্ডিংছ a strong brand image for their leaders দেখিব বহুত PR teams ইত্যাদি থাকে just like a market product হয়নে নতুন যদি কিবা প্ৰডাক্ট এটা লঞ্চ কৰিছে কেনেকুৱা থাকে বাৰে PR team থাকে brand image কোৱা হয় তাৰপিছত Instagram হওক বা যিকোনো social media প্ল্যাটফৰ্মত এটা তাতে পেজ থাকিব হয়নে সো মানুহৰ লগত তেনেকে এংগেজ হ'বলৈ চেষ্টা কৰে ঠিক তেনে ধৰণে আমি দেখিছো ইলেকশ্যন ক্যাম্পেইনিংটো তেনেকুৱা ধৰণৰ ব্ৰ্যান্ড পজিশন কৰা হৈছে so this involve creating a distinct and appealing identity similar to how companies brand their CEOs or products দেখিছে
লগতে media presence দেখা পোৱা গৈছে leaders are given extensive media coverage and appearance on the television, radio, social media and print media. This helps in creating a consistent and positive image in the minds of the voters, right? So narrative building hoise dekha poa goise. So just as companies craft stories around their brands to connect emotionally with consumers, political parties create narratives around their leaders' achievement, visions, personal stories or resonate with the voters. ঠিক আছে, so তেনেকুৱা similar ধৰণৰ আমি দেখিছোঁ এনেকুৱা actions কৰা গৈছে, that is brand positioning, right? তাৰপিছত slogans and campaign themes থাকে, হয়নে? So মই এতিয়া ইয়াত নকওঁ, এনেকুৱা ধৰণৰ slogans ইউজ কৰা হয় যাতে আৰু engaging হৈ যায় আৰু votersৰ লগত resonate কৰিব পৰা যায়, right? So memorable slogans and campaigns themes are developed to encapsulate the essence of what leader and party stand for, much like a brand tagline. Alright, so এনেকুৱা ধৰণৰ কৰা গৈছে। লগতে comparison with the corporate marketing, যেটো মই কৈছো, independent candidates are likened to the local non-branded products that despite local support struggle against the well-funded campaign of major parties. So suppose আমাৰ লোকেল ইয়াতে কিছুমান সামগ্ৰী তৈয়াৰ কৰা হৈছে, যেনে ধৰক কিছুমান লোকেল ধূপ ইত্যাদি বনোৱা হয়, হয়নে? ইনসেন্স ষ্টিক। সো কি হয়, ঠিক আছে, মানুহে মানিব আমাৰ লোকেল হয়, আমি ল'ব লাগে, বাট যেতিয়া মাৰ্কেটত দেখিলে আৰু ভাল ধুনীয়াকৈ ব্ৰেণ্ডিং কৰা আছে, ধুনীয়াকৈ পেকেটিং কৰা হৈছে, মানুহৰ অট'মেটিকলি এনেকুৱা হয় যে নাই সেইটোৱেই লৈ লওঁ। সো তেনেকুৱা হৈছে গ্ৰাউণ্ড লেভেলত যদিও এজন ভাল ব্যক্তি আছে, বাট যিটো এটা পাৰ্টি ৱেভ চলি আছে, হয়নে? সো সেইটোতো তেওঁলোকৰ ভোটিং পেটাৰ্ণটো এলাইন হৈ পৰে। সো এনেকুৱা এটা ইছ্যুজ আছে। তাৰপিছত আমি দেখিছোঁ প্ৰফেশ্যনেল কেম্পেইন ষ্ট্ৰেটেজিজ হৈছে। চ' মেনেজমেণ্ট এক্সপাৰ্টছ ফ্ৰম ৰেপিউটেড বিজনেছ স্কুলছ, চ' PR টিম যিহেতু কৈছোঁ, তেওঁলোকে একজেক্টলি জানে কেনেকৈ মানুহক আমি ইম'চনেলি এংগেজ কৰিব পাৰোঁ, হয়নে? চ' তেনেকুৱা ধৰণৰ কিছুমান কৌশল আছে। চ' তেওঁলোকে সেইখিনি হায়াৰ কৰে টু ডিজাইন এণ্ড এক্সিকিউট ইলেকশ্যন ষ্ট্ৰেটেজিজ, কি কৰা হ'ব, কি নহয়। জাষ্ট লাইক এজ এ ব্ৰেণ্ড যদি আমি কেতিয়াবা লঞ্চ কৰিব বিচাৰে, তেতিয়া এইখিনি কৰা হয়, হয়নে? যে কেনেকৈ কৰিলে আমি আৰু মাৰ্কেটটো ল'ব পাৰোঁ, ঠিক তেনেধৰণে ইলেকশ্যন কেম্পেইনিঙো তেনেকুৱা কৰা হৈছে। অলৰাইট, চ' ইয়াতে কি হয়, ইউজ অফ প্ৰমোশ্যনেল টুলছ এণ্ড ফ্ৰীবিজ, ইয়াতে আহিলে ফ্ৰীবিজৰ কথা। চ' যেনেকৈ কৰ্পৰেট ডিছকাউণ্টছ কৰা হয়, হয়নে? যে জাষ্ট এজ কৰ্পৰেশ্যন ইউজ ডিছকাউণ্টছ এণ্ড অফাৰ টু এট্ৰেক্ট কাষ্টমাৰ্ছ, পলিটিকেল পাৰ্টিজ ইউজ ফ্ৰীবিজ টু the voters, হয়নে? চ' যেনেকৈ ধৰক কিছুমান সামগ্ৰী ওলাইছে, খোৱা বস্তুৱে হওক বা ক্লথিঙে হওক, হয়নে? এনেকুৱা ডিছকাউণ্টছসমূহ দিয়ে আকৰ্ষণ কৰিবলৈ যাতে কাষ্টমাৰ্ছসকল আহে, হয়নে? ঠিক তেনেধৰণে এতিয়া পলিটিকেল পাৰ্টিজে তেওঁলোকক যে ভোট দিব লাগে তাৰ বাবে কি আনিছে, ফ্ৰীবিজ আনিছে, যে আমি আমুক ফ্ৰী দি দিম, তামুক ফ্ৰী দি দিম, ৰাইট? চ' এইটো কিয় কৰা হৈছে, মষ্টলি টু এট্ৰেক্ট দ্য ভোটাৰ্ছ, ৰাইট? চ' ফ্ৰীবিজৰ যদি ডেফিনেশ্যনটো আমি চাওঁ, চ' ফৰ্মাৰ চিফ ইলেকশ্যন কমিশ্যনাৰে দিছে, আপোনালোকে এইখিনি মনত ৰাখিব পাৰে, কাৰণ মোৰ লাগিছে এবাৰ ফ্ৰীবিজ ৰিলেটেড হয়তো কিবা প্ৰশ্ন সুধিব পাৰে, হয়নে? যোৱা বছৰ সোধা নাছিলে, বাট এইবছৰ ইউ নেভাৰ ন', এতিয়াৰ পৰাই প্ৰিপেয়াৰ হৈ থকাটো ভাল, হয়নে? চ' OP Rawat defined freebies as anything given free of cost without justification, excluding subsidies, aim at food production, employability, education, sports, cultural activities, medical care for the poor and affirmative actions. Alright? So যিকোনো subsidies যদি এইখিনি আমি এক্সক্লুড কৰি দিব পাৰোঁ, যাৰ উদ্দেশ্য যদি ফুড প্ৰডাকশ্যন ৰিলেটেড হয়, এমপ্লয়াবিলিটি হওক, এডুকেশ্যনে হওক, স্পৰ্টছে হওক, সেইখিনি হৈ পৰিছে ফ্ৰীবিজ, ৰাইট? ফৰ এক্সাম্পল আমি দেখিছিলোঁ কিছুমান ৰাজ্যত মিক্সাৰ গ্ৰাইণ্ডাৰ তেওঁলোকে প্ৰভাইড কৰিছিলে। চ' সেইটোৱে কেনেকৈ দেশখনৰ ইকনমিক কণ্ডিশ্যন বা মহিলাসকলৰ ইকনমিক কণ্ডিশ্যন কেনেকৈনো তেওঁলোকে ষ্ট্ৰেংথেন কৰিব, হয়নে? চ' কিছুমান অযথা ভাবি নুশুনি কিছুমান ফ্ৰীবিজসমূহ দিয়া হয়, ৰাইট? আৰু কিছুমান ফ্ৰীবিজ এনেকুৱা দিলে কি হয়, আকৌ ৰিইনষ্টিগেট কৰি দিয়া হয়, হয়নে? চ' এনেকুৱা ধৰণৰ কিছুমান ইছ্যুজ থাকে। চ' কিন্তু কিছুমান যদি ফ্ৰীবিজ ধৰক ফ্ৰী বুকছ দিছে, সেইটো আল্টিমেটলি গৈ কি হ'ব, হয়নে? সেইটো আকৌ ইট উইল গিভ বেক টু দ্য কাণ্ট্ৰি, কাৰণ যেতিয়া সেই সৰু ল'ৰা ছোৱালীখিনি পঢ়ি শুনি ডাঙৰ হ'ব, হয়নে? দে উইল আৰ্ণ বাই দেমছেল্ফ, আৰু তেওঁলোক এজন এছেট হৈ পৰিব, হয়নে? চ' যিখিনি ইলেকশ্যনৰ কাৰণে ফ্ৰীবিজ দিয়া হয়, তাৰ ওচৰত উদ্দেশ্যটো কি হ'ব লাগিব, ইণ্টেণ্টটো কি হ'ব, আৰু কাক ৰিচ কৰিব, সেইটো চোৱা বহুত ইম্পৰ্টেঞ্চ আহি পৰিছে, হয়নে? অ'কে, এতিয়া ই যে ফ্ৰীবিজটো দিলে,
তাৰ কি ইম্পেক্ট হয় সেইখিনি বহুত ইম্পৰ্টেঞ্চ আছে সো ইকনমিক কনসিকুৱেন্সেস আমি যদি চাও এক্সেসিভ ৰিলায়েন্স অন ফ্ৰিবিজ ক্যান লিড টু ফিস্কেল ইমবেলেন্স ভেৰি ইম্পৰ্টেন্ট এটো মনত ৰাখিব আৰু এনেকুৱা ধৰণৰ টাৰ্মবিলাক আপোনালোকে ইউজ কৰিব পাৰে ৰাইট সো যোন চেয়াৰম্যান অফ দ্য 15th ফাইনেন্স কমিশন লেবেল such practice as fiscal disaster ভেৰি ইম্পৰ্টেন্ট আমি এইবিলাক টাৰ্ম ইউজ কৰিব পাৰো লগতে পিএমএ কৈছিলে ৰিএগ্ৰিকালচাৰ বুলি কৈছিলে হয়নে সো এইখিনি মনত থৈ দিব লগতে ষ্টেট এক্সপেন্ডিচাৰ ক্ষেত্ৰ যদি চাও states spend significantly on subsidies and freebies ranging from 0.1% to 2.7% of their gross state domestic product right so যিমানখিনি হে ৰাজ্যখনত earn কৰিছে revenue earn কৰিছে তাৰ পৰা যদি 2.7 পৰ্যন্ত এই freebies গুছি যায় চাওক so instead of that যদি এই গুটে portion to কিবা যদি development activities ত লগাই দিয়া হতে লং টাৰ্মত কি আসলে এইখিনি বহুতখিনি বেনিফিশিয়াল কৰিলে হেতেন হয়নে সো এইবিলাক ইস্যুস থাকে সো লেস ডেভেলপ স্টেটস ডিসপাইট লো এফৰ্ডেবিলিটি ইনকার হাই এক্সপেন্ডিচাৰ অন such স্কিমস ৰাইট সো এইবিলাক ডাঙৰ ইম্প্যাক্ট এটা দেখি পাইছো সো লগতে শ্ৰীলংকাৰ পৰা আমি লেসন্স লব পাৰো এইখিনি কথা কোৱা হৈছে কাৰণ শ্ৰীলংকা আপোনালোকে নিশ্চয় জানে এটা ইকনমিক ক্ৰাইসিস তেওঁলোকে ফেস কৰিছিলে so Sri Lanka's economic crisis was partly due to deep tax cut promised during election leading to severe fiscal deficits very important so kiba eta joti ami freebies dibo bisaise so hekhini dibo pare only on the basis of if respecting the economic dynamics right joti economy khon keneke chole ki kote he principles black joti গসকিত হয় এনেকুৱা ধৰণৰ ফ্ৰিবিজ হমুৱানে তেতিয়া কিন্তু গুটে আমাৰ ইকনমিখন আসলতে এনেকুৱা ক্ৰাইসিস হ'ব পাৰে হয়নে সো এনেকুৱা ডাঙৰ ইস্যুস আহিব পাৰে সো ইকনমিষ্ট want that India state could face similar issues due to the excessive promise of freebies potentially leading to the precarious debt situation and limiting crucial developmental spending right so যদি চাও এজন যদি citizen আছে তেওঁক যদি আমি এনেকুৱা ধৰণৰ ফিস্কেল freebies হকল দিব দিয়ে ৰাইট সো ফ্ৰী ৰাইস দিলে কিতবে ৰাইসৰ বহুত প্ৰয়োজন আছে কম পাইছো কি এক্সট্ৰিম পভাৰ্টি থাকে বা ধৰক গুটে আসনি ইত্যাদি দিলে হয়নে সো তেয়া কি হ'ব এনেকুৱা ধৰণৰ তেওঁ সাইকোলজি বিল হ'ব এইখিনি পাইছই জানো মোৰনো কাম কৰা কি প্ৰয়োজন হয়নে সো তেওঁ যিখিনি পটেনশিয়াল আছিল সেইখিনি মাৰ খাই যায় সো যদি আমি কোৱা হয় নহয় ডোন্ট give a man a fish instead teach him how to fish he will fish for life হয়নে সো আমি যদি এনেকুৱা কিছুমান এনভায়ৰনমেন্ট ক্ৰিয়েট কৰি দিব পাৰো যাতে তেওঁ নিজে স্বাৱলম্বী হ'ব পাৰে হয়নে নিজে যদি কৰিব পাৰে সো তেওঁলোকে বহুত এচিভমেন্ট কৰিব পাৰিব কাৰণ ইতে যদি তেওঁ অকল এই ফ্ৰিবিজতে বিত্তি কৰি থাকে তেওঁ গুটে চয়েস খিনি লিমিটেড হৈ যাব এটো ওপৰতে ডিপেন্ডেন্ট হৈ থাকিব ৰাইট সো এইখিনি বহুত ডিপ যাব লাগিব তাৰ বাবে আমাৰ বহুত সময় লাগিব বাট ওভাৰঅল আমি এইখিনি বুজিবলৈ চেষ্টা কৰিছো অলৰাইট So way ahead এটা দিয়া হৈছে কি কৰা উচিত so strengthening the FRBM Act very important প্ৰথমতে চাইলং FRBM Act কি হয় so the Fiscal Responsibility and Budget Management FRBM Act is a legislative framework enacted by the government of India in the year 2003 to ensure fiscal discipline and stability right so আমাৰ ভাৰতবৰ্ষত এটা fiscal discipline আৰু stability ensure কৰিবলৈ Fiscal Responsibility and Budget Management Act খন অনা হৈছিলে that is FRBM Act alright excuse me the FRBM Act খনৰ যেটো primary objective আছিলে হেয়া হৈছে to reduce India's fiscal deficit control public debt and improve overall macroeconomic management very important so freebies কথা আহিলে আমি FRBM Act খনৰ কথা ক'ব পাৰো হয়নে measuresতে হক বা way aheadতে হক so ইয়াৰ অধীনত আমি কি কৰিব পাৰো implementing stricter guidelines and accountability measures within the FRBM Act to limit the extent of fiscal deficit and debt levels right so আমি যদি অকমান strengthen কৰিব পাৰো যেনে ধৰক this can include setting caps on the percentage of the budget that can be allocated on freebies and subsidies হয়নে যদি ধুনিয়াকে আগতিয়াকে তেওঁলোকে প্ৰভাইড কৰি দিছে ইমানটো এটা অংশহে আপোনালোকে ইউজ কৰিব পাৰিব on freebies তেতিয়া যথেষ্টখিনি আমাৰ fiscal position to আমি মেইনটেইন কৰিব পাৰিম or else যদি অযথা ইটো প্ৰমিস কৰি দিলে হয়নে এতিয়া এফেলেও চাব লাগিব হেফেলেও চাব লাগিব তাৰ ফলত কি হৈ গৈছে যেটো ফাইনান্সিয়াল ষ্টেটাস অফ দ্যাট ষ্টেট বহুতখিনি ডিটেৰিয়েট হৈ গৈছে হয়নে পঞ্জাবত আপোনালোকে চাব পাৰে যথেষ্টখিনি ইৰিগেশ্যন ৰিলেটেড হক বহুত ফ্ৰীবিজ সমূহ দিছে
ৰাইট সো এইখিনি ভালকে চাব লাগিব যিখিনি ইকোনমিক প্ৰিন্সিপলছ আছে সেইখিনি ৰেসপেক্ট কৰিব লাগিব তাৰ অধীনতহে কিছুমান ফ্ৰীবিজ দিব পাৰি আৰু সেই ফ্ৰীবিজখিনি উদ্দেশ্যটো আৰু ইন্টেন্টটো আৰু ক'ত ৰিচ কৰিব আউটকামসমূহ কি হৈছে গোটেইখিনি চালি জাৰি দিব লাগিব হয়নে এই যে টেলিভিজন দি দিছো এই মিক্সচাৰ গ্ৰাইণ্ডাৰ দি দিছো ৰাইট সো তাৰ কোনো পজিটিভ আউটকাম তেনেকে নাহে হয়নে সো এইখিনি চোৱা উচিত লগতে ইলেকশ্যন কমিশ্যন গাইডলাইনসমূহ আনিব পাৰি যেনে ধৰক ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া কেন ডেভেলপ গাইডলাইনছ টু ৰেগুলেট এণ্ড প্ৰমিছ অফ freebies in manifesto very important so yet ami election commissioner guidelines hom aru strengthen koibo pora jay and this can include requiring parties to provide detailed cost estimate jodi kunba ta party freebies তেওঁলোকে নিজৰ manifesto ৰাখিছে so হেটাৰ গুটে detail cost estimates যদি দিব পাৰে আৰু সেই যে কষ্টটো তেওঁলোকে লব হয়নে সেই ফ্ৰীবিজখিনি দিওঁতে যিমানখিনি কষ্ট ইনকাৰ হ'ব সেইখিনি তেওঁলোকে কেনেকৈ ঘূৰাব ক'ৰ পৰা ফান্ডিং পাব ৰাইট গোটেই ৰেভিনিউটো ক'ৰ পৰা আহিব সো এনেই অযথা দি নহয় তাৰ আগতে গোটেই হোমৱৰ্ক কৰিব লাগিব যে ওকে ইমানখিনি আমি দিম আউটফ্লো হ'ব সো সেইখিনি কেনেকৈ আমি আনিব পাৰোঁ কি আমি ৰেভিনিউ আৰ্ন কৰিব পাৰোঁ সেইখিনি আগতীয়াকৈ চাই ল'ব লাগিব হয়নে চালি জাৰি চাব লাগিব তেতিয়াহে এটা ভাল আউটকাম আহিব লগতে subsidy rationalization so implementing conditional cash transfer that are linked to specific outcomes such as education health and employment দেখিছে so যদি এনেকুৱা ধৰণৰ কিছুমান তেওঁলোকে subsidy ইত্যাদিও আনিছে সেই ক্ষেত্ৰত যদি কিছুমান positive outcomes আহিব পাৰে in case of education হক health হক employment হক তেনেকুৱাও কৰিব পৰা যায় হয়নে conditional cash transfer যেটো কোৱা হয় so this can make subsidies more effective and sustainable so আমি sustainable ফালে stress কৰিব লাগিব alright so based on this topic at a mains perspective প্ৰশ্ন আগবঢ়োৱা হৈছে in recent years the debate on freebies in Indian politics has often focus on the economic consequences. However, some argue that freebies also have a significant impact on the nature of Indian democracy. Discuss the statement critically. So, it 15 marks within 250 words, apulake practice koi sabo pare. Alright? Moving forward, our next topic to lua hoise the Hindu pura. Millet production stagnates in India. At a significant বিষয় হয় means perspective আমি যদি চাও GS paper 2 হক বা GS paper 3 হক এনেকুৱা ধৰণৰ প্ৰশ্ন আমাক খুদিব পাৰে alright so যোৱা বছৰ বহুতখিনি এক্সপেক্ট কৰা হৈছিল যে millet regarding কিবা এটা প্ৰশ্ন খুদিব যেহেতু 2023 চনটো আছিল ইন্টাৰনেশ্যনেল ইয়াৰ অফ millet right so যোৱা বছৰ নহুদিলে but খুব সম্ভৱ হয়তো এই বছৰো খুদি দিব পাৰে who knows right so better যে আপোনালোকে এতিয়া পৰাই প্ৰিপেয়াৰ হৈ থাকক Current context is, according to the Reserve Bank of India's annual report for the year 2023-24, India grapples with stagnation in both acreage and production of millets. Right? So, iman khini eta dangor stress dia hoisile millet production khetrot, but ami dekhiso 2023-2024 report অনুসৰি এই millet production khetrot যথেষ্টখিনি stagnation দেখা পোৱা গৈছে. Alright, so আমি এইখিনি বুজিবলৈ চেষ্টা কৰিম প্ৰথমতে জানি লওঁ about millets so millets কি হয় millets are a group of small grain cereal food crops particularly known as nutri cereals alright so nutri cereals কোৱা হয় খুব সৰু সৰু এনেকুৱা small seeded হয় ঠিক আছে so these are nutri cereals so ইয়াৰ যথেষ্টখিনি আমি দেখিছো health benefits ইত্যাদি আছে সব ফালৰ পৰা আছে health benefits আছে environmental friendly হয় right so varieties ami jodi sa multiple varieties of millets are produced such as pearl millet sorghum finger millet foxtail koro barnyard proso little millet and pseudo millets like buckwheat and amaranth ঠিক আছে so এইখিনি just এনে নামটো চাই লওক হয়তো এনেকুৱাও কিবা হুদি দিব পাৰে এইখন প্ৰিলিমছত সে ইয়াৰ ভিতৰত এইখিনি কি হয় right so millet nidi just এনেকুৱা ধৰণৰ কিছুমান দিব পাৰে so আপোনালোকে যদি নামটো জানে তেতিয়া হেল্প হ'ব alright যে ধৰক কোৰো দি দিলে বা বানিয়াৰ্ড দি দিলে বা প্ৰসো দি দিলে so এটো কি হয় হুদি দিলে so আমি এনেকুৱা ধৰণৰ প্ৰশ্ন UPSC দেখো হয়নে এনেকুৱা হুদি দিব পাৰে so condition for millet cultivation joti ami sao climate jitu conditioner dorkar so millets are grown in tropical as well as subtropical up to altitude of 2100 meter ঠিক আছে so এটো মনত ৰাখিব আৰু যেটো mean temperature প্ৰয়োজন হয় that is 26 degree to 29 degree centigrade during the growth is best for proper development and good crop yield
হয়নে আৰু সয়েলৰ ক্ষেত্ৰত যদি আমি চাওঁ millet has wide adaptability to different soil from poor to very fertile and can tolerate a certain degree of alkalinity as well very important হয়নে সো ইয়াৰ পৰা আমি কি গম পাইছো যে যদি হে মাটিটো বেছি ফাৰ্টাইল নহয় বা অ্যালকালিনিটিও এটা আছে বা ধৰক অকমান পুৱাৰ হয় তথাপিও মিলেট সাৰ্ভাইভ কৰিব দেখিছে সো আমি এটা যেহেতু ইমান ক্লাইমেট চেঞ্জ হৈ আহিছে সয়েলৰ যেটো মাটিৰ গুণাগুণো কমি আহিছে সেই ক্ষেত্ৰত আমি মিলেট প্ৰডাকশন আগবঢ়াব পাৰো হয়নে সো যেটো বেষ্ট সয়েল হয় অফ কোৰ্স হেয়া এলুভিয়েল লোমি এণ্ড স্যান্ডি সয়েল হ'ব উইথ গুড ড্ৰেইনেজ বাট ওভাৰঅল আমি দেখিছো বহুতখিনি ভাল এডাপ্টেবিলিটি আছে যদি পুৱাৰ সয়েলো হয় আৰু অ্যালকালিনিটিও যদি থাকে তথাপিও ইট ক্যান সাস্টেইন ৰাইট আৰু এটা যদি আমি মিলেট প্ৰডাকশন ইন ইন্ডিয়া চাওঁ আমাৰ ইয়াত ষ্টেটাসটো কি সো ইন্ডিয়া ইজ দ্য লাৰ্জেষ্ট প্ৰডিউচাৰ অফ মিলেটছ ইন দ্য ৱৰ্ল্ড ভেৰি ইম্পৰ্টেণ্ট ৰাইট UPSC প্ৰিলিমছ যিহেতু আহি আছে তাত সুধি দিব পাৰে সো ইট একাউণ্টছ ফৰ অলমোষ্ট 80% অফ এছিয়াছ এণ্ড 20% অফ গ্লোবেল মিলেট প্ৰডাকশন ভেৰি ইম্পৰ্টেণ্ট সো এছিয়াৰ ভিতৰত প্ৰায় 80% মিলেট প্ৰডাকশন আমাৰ ভাৰততে হয় আৰু যদি গ্লোবেলত চাওঁ প্ৰায় 20% গ্লোবাল মিলেট প্ৰডাকশন আমাৰ ভাৰততে হয় দেখিছে সো ইটো এটা ইম্পৰ্টেন্ট ফ্যাক্ট হয় ডাটা হয় মনত থৈ দিব So India's two variety of millets namely pearl millet and sorghum together contributes approx 19% in the world production in the year 2020 alright so to mone rakhibo so the major millet producing states in India is Rajasthan Karnataka Maharashtra Uttar Pradesh Haryana Gujarat Madhya Pradesh Tamil Nadu Andhra Pradesh and Uttarakhand right so amar man অসমত মান প্ৰচলিত নহয় কৰি আছে অসমে ইনফ্যাক্ট কিছুমান স্কিম সমূহ আনিছিলে Assam Millet Mission yet iman dangor production dekha po ami nai alright so millets of benefits ki hoy jotheshto kini benefits ase prothom to hoise eco friendly crops so millet can grow on arid lands with minimal inputs and are resilient to changes in climate so ami just hola pakote patiso etu monot thoi dibo and millets are highly nutritious so millet contains 7 to 12% protein 2 to 5% fats 65 to 75% carbohydrates and 15 to 20% dietary fiber very important ঠিক আছে so it's called highly nutritious logote health benefits jotheshto kini ase millets are gluten free আজিকালি মানুহে gluten tolerate কৰিব নোৱাৰে হয়নে gluten intolerance আছে so এই ক্ষেত্ৰত millets যেহেতু gluten free হয় হেকানে বহুত হেল্প হয় আপোনাৰ gut তো ধুনিয়াকে মেইনটেইন হৈ থাকে and non allergenic হয় millet consumption decreases triglycerides and C-reactive protein, thereby preventing cardiovascular diseases. Very important. Reduces import dependence. So they are an ideal solution for countries to increase self-sufficiency and reduce reliance on imported cereal grains. আৰু আচৰিত কথা আসলতে আমাৰ ভাৰতৰ যদি আমি ইতিহাস চাওঁ বা APSC চাওঁ সো আগৰ দিনত কিন্তু খুব মিলেটছে প্ৰচলিত আছিল right so লাহে লাহে আমাৰ ফুড হ্যাবিটস সমূহ চেঞ্জ হল বাট আমি যদি অতীতত চাওঁ মিলেটস তেতিয়াও প্ৰচলিত আছিল যথেষ্টখিনি অলৰাইট ইয়াত দেখিছে মিলেটস বহুতখিনি why millets the crop is drought resistant হয়নে সো যদি তাত পানী সানি নাই হোৱা বৰষুণ নাই হোৱা তাতো থ্ৰাইভ কৰিব হাই প্ৰটিন আছে হেখিনি আমি চালো ভিটামিন বি আছে গ্লুটেন ফ্ৰী হয় ৰিচ ইন এন্টিঅক্সিডেন্টস সো ভেৰি সিগনিফিকেন্ট বহুত হেকানে আমি নিউট্ৰি সিৰিয়েল বুলি কওঁ হয়নে অলৰাইট সো ইতিয়া চাওঁ যে আমাৰ ভাৰতত মিলেট প্ৰডাকশন কিয় ষ্টাগনেট কৰিছে because low productivity দেখা পোৱা গৈছে India's productivity of millet was 1.4 tons per hectare whereas China's productivity was 3 tons per hectare দেখিছে সো চাইনা হাতত যেহেতু ভাল টেকনলজি আছে ৰাইট সো তেওঁলোকে যথেষ্টখিনি আগবাঢ়ি আছে হে ক্ষেত্ৰত আমি দেখিছো যত আমাৰ ভাৰতে 1.4 tons per hectare produce কৰিছে তাৰ তুলনাত চাইনাই 3 tons পৰ্যন্ত production আনিছে লগতে ইথিওপিয়া যদি আমি চাওঁ 2.5 tons and Russia 1.5 times alright তাৰপিছত আমি দেখিছো low consumer demand and awareness so despite their nutritional benefits there is limited consumer demand which reduces market incentives for farmers to produce millets very important so কি হৈছে ইমানকে মাৰ্কেটিং কৰা হৈছে বা ধৰক স্কিমছ সমূহ আনিছে হয়নে
বাট গ্ৰাউণ্ড লেভেলত আমি যদি চাওঁ মানুহসকল বহুত ৰিলাক্টেণ্ট হৈ আছে কিয়নো একটো হৈছে মিলেটছৰ দামটো যথেষ্টখিনি আছে আৰু মানুহৰ এটা ৰেগুলাৰ ফুড হেবিটছ অত বছৰৰ পৰা চলি আছে সদায়তো আমি অসমীয়া মানুহে ভাতেই চিনি পাওঁ মষ্ট অফ দ্য পিপল চ' হঠাৎ এটা নতুন মিলেটছ বা এইখিনি এডাপ্ট কৰাত অকণমান অসুবিধা আহি পৰিছে ৰাইট সেই ট্ৰানজিশ্যনটো অহা নাই সেইটো কাৰণে আৰু সেই ইক'চিষ্টেমটো প্ৰভাইড কৰিব লাগিব ৰাইট চ' ছ'চিঅ' ইকনমিক ফেক্টৰ্ছো যথেষ্টখিনি আছে চ' ইন মেনি ৰিজনছ মিলেট ফাৰ্মিং ইজ এছ'চিয়েটেড উইথ ল' ইনকাম গ্ৰুপছ দিছ ছ'চিঅ' ইকনমিক ষ্টিগমা ডিছকাৰেজ ফাৰ্মাৰ্ছ ফ্ৰম গ্ৰ'য়িং মিলেটছ ৰাইট আৰু ছাপৰ্ট স্কিম বায়াছ দেখা পোৱা গৈছে চ' গভৰ্ণমেণ্ট ছাবচিডিজ এণ্ড ছাপৰ্ট স্কিমছ আৰ বায়াছ টুৱাৰ্ডছ মেজৰ চিৰিয়েলছ লাইক ৰাইচ এণ্ড হুইট চ' ইয়াত আটাইতকৈ বেছি দিয়া হয় চ' সেইকাৰণে মানুহে ৰাইচ এণ্ড হুইটে কৰিব বিচাৰিছে এনেকুৱা কথা নহয় যে মিলেটছসকলক দিয়া নাই দিছে কিন্তু MSP যিমানখিনি মিলেটছত দিছে তাতকৈ বহুত অধিক ৰাইচ এণ্ড হুইটত দিয়া হয় right so millets receive comparatively less attention and financial support making them less attractive to farmers হেকানে farmers সকলে ইমানকে produce কৰিব বিচৰা নাই হয়নি কাৰণ তেওঁলোকৰ নিজৰ ইনকামটো চাব লাগিব So environmental factors as millets are often grown in semi-arid regions that are vulnerable to erratic rainfall, prolonged drought, etc., which severely affect millet production. Jodio ami koiso it can sustain, but ami dekiso kitiba both extreme level ot gusi jay tar folot to okman okhuida ahe. Right? Aru inadequate research and development. So there has been relatively less investment in R&D. So amar bharator R&D ami jothesto khini piece pori aso, hoine? So beleg rajyo ba beleg countries homohot apoloke sabo research and development ot jothesto khini teoloke invest kore. Right? So ami R&D khetrot aru invest koibo lagibo. So for millet compared to other staple crops like rice and wheat, this has resulted in fewer high yield and decreased disease resistant varieties of millet being available to farmers, right? So these are some of the reasons. আৰু এই ক্ষেত্ৰত যদি আমি চাওঁ আমাৰ ভাৰতে কি steps লৈছে to promote millet production এইখিনি আমি জনাটো উচিত so international year of millets very important আৰু what is more important is that India spearheaded the UN General Assembly resolution for declaring the year 2023 as International Year of Millets, right? So, heikini Bharote initiative loisile. Lagote agri infrastructure funds homo anise. Government is popularizing agri infrastructure fund scheme to invite farmers, FPOs, entrepreneurs to avail the benefits of interest subvention on loans up to 2 crores for setting up primary processing units and millets, right? Important. Aru logote higher minimum support price so to encourage farmers to take up millets cultivation MSP to jawar, bajra and ragi has been announced, all right? লগতে production link incentives so jiban production koibo tarpor bhitti kori aru incentives dia hoy so Ministry of Food Processing Industries has approved PLI scheme for food processing industry for millet based products for implementing during 2022 and 23 to 2026 and 27 ঠিক আছে so এই homo steps লোৱা হৈছে important হয় মনত থৈ দিব So, a topic to pot bhitti kori eta means perspective prashno ana hoise millets have been designated as nutri-cereals by the government of India and the year 2023 was declared as the International Year of Millets. Discuss the potential of millets for enhancing food security and nutritional well-being in India. So, significant hoy anokat prashno hoyto hudi dibo pare. All right. ইতিয়াৰ পৰা আপোনালোকে আমাৰ ভিডিঅ'ছবোৰৰ PDF সমূহ লাভ কৰিব পাৰিব আমাৰ কেৰিয়াৰ ক্লাছৰ WhatsApp চেনেলটোত গৈ আৰু WhatsApp চেনেলটোৰ লগত জড়িত হ'বলৈ এই ভিডিঅ'টোৰ তলত যেটো ডেসক্ৰিপচন বক্স আছে তাতে এটা লিংক প্ৰভাইড কৰা হৈছে সেই লিংকটোত ক্লিক কৰিলে আমাৰ লগত আপোনালোক জড়িত হ'ব পাৰিব আৰু তাতে এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ PDFs সমূহ এভেইল কৰিব পাৰিব ঠিক আছে অলৰাইট সো এইখিনি আসলে আজি আমাৰ টপিক সমূহ আই হোপ ইট ইজ বেনিফিশিয়াল আৰু আপোনালোকৰ যদি কিবা ফিডব্যাক বা কিবা ডাউট থাকে আমাৰ কমেন্ট সেকশনত দিবলৈ নাপাহৰিব টিল দেন বাই বাই